Welcome to my YouTube channel, Aksami Apiwari. Hi guys, আজি মই ৰেচিপিত বনাব লৈছোঁ অমিতা আৰু মাছৰ আঞ্জা আৰু অমিতাখিনি মই সৰু সৰুকৈ কাটি ল'লোঁ আৰু এয়া মাছ আছিলে কালি অনা ফ্ৰাই কৰি থৈছিলোঁ মাছ আৰু অমিতাৰ আঞ্জা কিদৰে বনাওঁ আগলৈ ভিডিঅ'টো চাই থাকিব। প্ৰথমতে কেৰাহীখনত অলপ তেল দিম। তেলখিনি গৰম হ'ল, এতিয়া মই কাটি থোৱা অমিতাখিনি ইয়াতে দি দিম। নিজৰ জোখৰ পৰিমাণত আপোনালোকে নিমখ দিব। Ten minutes later. আৰু ইয়াতে মই দুটা কেঁচা জলকীয়া দি দিছোঁ। যিহেতু অমিতা পকা আছিলে সেইটো কাৰণে সিজিবৰ কাৰণে টাইম নাই লগা আৰু কেঁচা হ'লে অলপ টাইম লাগে আৰু যিহেতু পকা সেইটো কাৰণে টাইম লগা নাই। আৰু ইয়াতে মই অকণমান কটাৰীখনৰ আগতে অকণমান ছ'ডা খাৰ দিছোঁ। আৰু আজি আৰু এটা ৰেচিপিৰ লগতে দিম, সেইটো হৈছে মচুৰ দালিৰ পিটিকা। আৰু মই মচুৰ দাইলখিনি অলপ টাইম তিয়াই থৈছিলোঁ, লগতে দিছোঁ এটা পিঁয়াজ, দুটা জলকীয়া, অলপ মিঠাতেল, এইফালে নিমখ আৰু মান ধনিয়া 4 খিলা দিছোঁ মই। আপোনালোকে নিজৰ পৰিমাণত বস্তুখিনি দিব পাৰে। আৰু এইফালে অমিতা সিজি গ'ল, অলপ মই পানী দিছোঁ আৰু এতিয়া পানী দি অলপ উতলিবলৈ দিম। আৰু এতিয়া এখন কটন কাপোৰ লৈছোঁ, কাঁহী এখনৰ ওপৰতে কাপোৰখন পাৰি লৈছোঁ আৰু তিয়াই থোৱা দালিখিনি ইয়াতে মই এতিয়া দালিখিনি টোপোলা বান্ধি দিম, টোপোলা কৰি গাঁঠি এটা মাৰি। আৰু এতিয়া প্ৰেছাৰ কুকাৰত মই চাউল দি দিছোঁ, চাউলৰ লগতে দালিৰ টোপোলাটো লগতে বহাই দিম। আৰু এইফালে মোৰ অমিতা হৈ গ'ল আৰু ইয়াত মই এতিয়া মাছ কেইপিচ দি দিম।
আৰু অলপ পানী মই দি দিছোঁ যেহেতু আগৰ পানীখিনি অলপ শুকাই গ'ল সেইটো কাৰণে পানী আৰু অকণমান দি দিছোঁ এইফালে মোৰ অমিতা আৰু মাছৰ আঞ্জা ৰেডি হৈ গ'ল আৰু আপোনালোকে নিশ্চয় বনাই খাব আৰু কেনেকুৱা লাগিলে নিশ্চয় জনাব আৰু অমিতাৰ আঞ্জা হৈ গ'ল যিহেতু এতিয়া মই মচুৰ দালিখিনিও হৈ গ'ল আৰু মচুৰ দালিখিনি পিটিকা কৰিম পিটিকা কৰিবলৈ এটা মই ডাঙৰ বাচন লৈ লৈছোঁ আৰু এতিয়া ইয়াতে মই যি দিব লাগে তাতে মিক্স কৰিম পিঁয়াজখিনি মই সৰু কৰি কাটি ল'লোঁ ধনিয়া পাতটো কাটি ল'লোঁ আৰু জলকীয়া মিঠাতেল আপোনালোকে নিজৰ পৰিমাণত দিব পাৰে কিছুমানে বেছি খায় কিছুমানে কমো খায় আৰু নিমখ আপোনালোকে নিজৰ পৰিমাণতে দিব আপোনালোকেও এনেদৰে মচুৰ দাইল সৈতে পিটিকা খাব পাৰে আৰু খাই কেনেকুৱা পালে কমেণ্ট বক্সত নিশ্চয় জনাব সেয়া ৰেডি হৈ গ'ল মচুৰ দালিৰ পিটিকা